ada mari sini kita problem kan. কিমান জনে খবর কৰিছে ইয়া তমা 40 গৰা কি আছে 40 বা 50 টা ভিডিও লাগিছে পকি ঘাট ইয়া যেটো কার্পেট বনা আপোনালে পকি খুতি ইয়া পৰা কেনে কেনে মানে তেলকে মানে খুব জালা কৰে না তেলকে যে কার্পেটটো বনা কি লব তেতিয়া তেলকে নিজে ঘৰতে ষ্টার্ট দিব পাৰি ইয়া যেটো মেশিন পাই মেশিন তেলকে কিনি গলে আৰু বস্তু বেছি দরকার নহয় বস্তা আৰু উল জেনেকে কেটামান বস্তু দরকার হয় এইটা দি তেওঁলোকে ঘৰতে বনাই পালে বিক্ৰী কৰিব পাৰি তাহলে আপোনালোকে কি কি ধৰণৰ মানে কেনে ধৰণৰ মানে কার্পেট বনাৰ প্ৰশিক্ষণ দিছে না না ইয়াটো কলে এটাই দিয়া আছে ইয়াত যেটো উল ব্যৱহাৰ কৰি কার্পেট বনোৱা হয় অকল সেইটো প্ৰশিক্ষণে আছে কিন্তু তেওঁলোকে বেলেগ বেলেগ ধৰণৰ ধৰি লওক সৰু মেট বনাব পাৰিব ডাঙৰ ৱাল হেংগিং বনাব পাৰিবা বা ফ্ল'ৰ মেট বনাব পাৰিব এনেকৈ বিভিন্ন চাইজৰ কার্পেট বনাব পাৰিব নিজৰ ডিজাইন দি কার্পেট উইভিঙৰ ওপৰত যিটো তাৰমানে গোৱালপাৰা জিলাত ইতিমধ্যে হোৱা নাই আৰু ইয়াত যথেষ্ট আত্মসহায়ক গোট আছে আৰু আত্মসহায়ক গোটবোৰক সবলীকৰণ কৰাৰ কাৰণে কৃষি বিজ্ঞান কেন্দ্ৰ গোৱালপাৰাই বিভিন্ন ধৰণৰ ব্যৱস্থা লৈছে ব্যৱস্থাবোৰৰ ভিতৰত এই এটা অন্যতম ব্যৱস্থা হ'ল কার্পেট উইভিং চাহিদা আছে আৰু এই চাহিদাখিনি পূৰণ কৰাৰ কাৰণে যদি আত্মসহায়ক গোটবোৰে নিজক যদি নিজৰ গোটটোৰ পৰা যদি ব্যৱস্থা লয় তেতিয়াহ'লে ধুনীয়াকৈ তেওঁলোকে নিজেও সবলীকৰণ হ'ব পাৰিব আৰু হয়তো বেলেগকো সবলীকৰণ হোৱাৰ ৰাস্তা দেখুৱাব পাৰিব।